তথাপি মই কিন্তু দেৱদাস। কথা অনুভৱ বৰা। সেইদিনা ওপৰ মহলাৰ চিৰিত বহি তুমি এখন আলোচনী পঢ়ি আছিলা। সেউজীয়া গ্ৰীণ লাইটৰ ক্ষীণ পোহৰত মই তোমাক দেখিছিলোঁ। দুফালে দুডাল বেনু গাঁঠি থোৱা চুলিখিনি কিবা জখলাৰ নিচিনা লাগিছিল। জখলাৰে খটখটকে গৈ তোমাৰ কাষ পালোঁ। আৰু এতিয়া মোৰ কপাহী বগা কামিজটোত তোমাৰ ভালপোৱা সেউজীয়া হৈ লাগি আছে। এয়া চোৱা, হাতত এটা মদৰ বটল, কাঁচৰ গ্লাছ, এটা আমেৰিকান চিগাৰেট আৰু তোমাৰ গোৱালা ফটো। কপালত ডাঙৰকৈ ৰঙা বেলিৰ দৰে আঁকি লোৱা ফুট, দীঘল হাতৰ হালধীয়া ভি-কাট ব্লাউজ, আকাশী ৰঙৰ চাদৰ, তাতে আকৌ ধেনু ভৰিয়া চেলাউৰি। চকুত সামান্য প্ৰসাধন, ওঠত গুলপীয়া লিপষ্টিক, নাকত ঘূৰণীয়া নাকবালি, হাতত জোনোকা থকা খাৰু আৰু ভৰিত জোনোকা থকা পায়েল। ফটোখন বৰকৈ ভাল নেলাগিবই বা কিয়? কেনে আছা বাসৱী? ভালে আছাতো? এনেদৰে তুমি আঁতৰি গ'লে মাজে মাজে মই ককবকাওঁ, মাতাল হৈ পৰোঁ তোমাৰ ভালপোৱাৰ শুৱালকুছিত। খবৰদাৰ, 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 খবৰদাৰ। মোক আকৌ তুমি দেৱদাস বুলি নাভাবিবা। ক'লো নহয়, উৰি গুচি গলা যোৱা। যা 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 যা, উৰি যা, উৰি যা, উৰি যা, হুৰ হুৰকে উৰি যা, সৌদিগন্ত আকাশলৈ তই উৰি যা, উৰি যা, উৰি যা, উৰি যা। চৰি, তোমাক তই বুলি কৈ পালো। তুমিতো উৰন্ত বখিলা বাসৱী। আৰু এইবাৰৰ পৰা চাবা, তোমাৰ কাষত দেৱদাস হৈ মই ধৰা নিদিওঁ, নহ'লে তুমি মনত বৰকৈ কষ্ট পাবা। তথাপি মই কিন্তু দেৱদাস হৈ জীয়াই আছো। আজি আবেলি অলপমান বজাৰ সমাৰ কৰিলোঁ। মনত আছে, কাইলৈ তোমাৰ পঞ্চম বাৰ্ষিকী বছৰেকীয়া। সকাম পাতিম, সকাম সকাম। ধূপ আনিছোঁ, ধূনা আনিছোঁ, পাণ আনিছোঁ, তামোল আনিছোঁ, চাকি বাতি। সকাম পাতিম, সকাম সকাম। কল আনিছোঁ, আপেল আনিছোঁ, কমলা আনিছোঁ, আঙুৰ আনিছোঁ, নাচপতি। সকাম পাতিম, সকাম সকাম। মগু আনিছোঁ, বুট আনিছোঁ, আদা আনিছোঁ, নিমখ আনিছোঁ, তেল শলিতা মেচ বক্স। সকাম সকাম সকাম। কি হ'ল এনেকৈ থ লাগি কি চাইছা? ৰঘু ককাইদেউক পুথি পঢ়িবলৈ মাতিছোঁ, তুমি শুনিলে ক'ব লাগিব। অ', তোমাক কথা এটা ক'বলৈ মই পাহৰিছিলোৱেই। যোৱা ৰাতি এটা ভয়ানক সপোন দেখিলোঁ। পুৱতি নিশা 4মান বজাত। কাঞ্চনজংঘা এক্সপ্ৰেছ ৰেলগাড়ীখন আহি আছে।
দূৰৈত কুলকুলকে পানী পৰা জুৰিটোৰ কাষত তুমি শুই আছিলা আৰু মই কাঞ্চনজংঘা ৰেলৰ ৮ম নম্বৰ ডবাত তোমাক দেখি খিৰিকীয়েদি মই চিঞৰি দিলোঁ ৰেলৰ ৰুকিত তুমি সাৰ পাই গ'লা মোক দেখি দৌৰি তুমি আহি আছা মোক দেখি দৌৰি তুমি আহি আছা পাৰিলে মাতিছে জুনুক পাৰিলে মাতিছে জুনুক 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 কাঞ্চনজংঘা তাৰ পাছত মই দুৱাৰেদি জঁপিয়াই লেংকুচিয়াই চালোঁ তোমাৰ শৰীৰ এই যে আবেলিৰ বেলিটোৰ দৰে কপালৰ তোমাৰ শিৰত আৰু বুকুখনত মুখ গুজি শুনা পালোঁ জঞ্জনাই থকা এজাক এচিড বৰষুণৰ কাজিয়া এতিয়া তুমি নোহোৱাৰে পৰা ৰাতিৰ তৰাবোৰে ইটোৱে সিটোক মুখ খুলি কথা নকয় জোনাকৰ জোনটোৱে নাহাঁহে বিহতাহত জোপাই এচাৰি বতাহ নামাৰে আৰু চোৱা এই দিগন্ত জুৰি থকা আকাশখনে মোক নাচায় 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 ভূগোলৰ গোলক তোমাৰ মুখ হ'লে দিগন্ত আকাশে মোক নাচাব কিয় বাসৱী সাৰ পাই উঠে চাগে ৰেলৰ ৰুকিত কোনোবা ধুবুৰীত বাসৱী সাৰ পাই উঠে চাগে ৰেলৰ ৰুকিত কোনোবা ধুবুৰীত বাসৱী সাৰ পাই উঠে চাগে ৰেলৰ ৰুকিত কোনোবা ধুবুৰীত কেনে আছে বাসৱী এতিয়াও তোমাৰ কোঠাটোৰ বেৰত লিখা আছে বাসৱী তুমি কেতিয়া আহিবা